নমস্কাৰ সকলোকে আমাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আপুনি ধূপকাঠি উদ্যোগৰ লগত নিজকে ইনভলভ কৰিব বিচাৰিছে বা ধূপকাঠি উদ্যোগৰ সৈতে জড়িত হৈ নিজকে স্বাৱলম্বী কৰিব বিচাৰিছে হয় তেতিয়াহ'লে নিশ্চয় আজিৰ এই ভিডিঅ'টো মোৰ শেষলৈকে চাব কিয়নো আজিৰ এই ভিডিঅ'টোৱে আপোনাক সহায় কৰিব আপুনি ধূপকাঠি উদ্যোগৰ লগত জড়িত হৈ নিজকে স্বাৱলম্বী কেনেকৈ হ'ব নিজকে স্বাৱলম্বী হোৱাৰ লগতে আপুনি অন্য দহজনক কেনেকৈ স্বাৱলম্বী কৰিব

অধিক সংখ্যক সামগ্ৰীয়ে আমাৰ গ্ৰাম্যাঞ্চলত উৎপাদিত হোৱা সামগ্ৰী আৰু অসমত যিবিলাক ধূপকাঠি বিক্ৰী হয় বা বজাৰত যিবিলাক ধূপকাঠি লয় আপুনি উপলব্ধ হয় সেইবোৰ অধিক সংখ্যক ধূপকাঠিয়ে বাহিৰৰ পৰা ৰ মেটেৰিয়েলছবোৰ আহে বিশেষকৈ প্ৰিমিক্স পাউদাৰ আৰু ধূপকাঠিৰ যিটো ষ্ট্ৰিক থাকে সেইবোৰ বাহিৰৰ পৰা আহে আৰু অসমত উৎপাদিত হয় তাৰপিছত অসমৰ বজাৰত উপলব্ধ হয় বা বাহিৰৰ বা বাহিৰতো প্ৰস্তুত হৈ আহি আমাৰ অসমত বিক্ৰী কৰা হয় আৰু অসমত অধিক পৰিমাণে ধূপ গাঠিৰ ব্যৱহাৰো কৰা হয় আমাৰ অসমত কিছুসংখ্যক সৰু সৰু উদ্যোগ আছে আৰু এই উদ্যোগবোৰত বিভিন্ন সময়ত কেঁচা মাল সামগ্ৰীৰ অভাৱ হোৱাৰ কাৰণে বা খৰচ বেছি হোৱাৰ কাৰণে এই উদ্যোগবোৰ খুব কম দিন চলে আকৌ বন্ধ হৈ যায় কিন্তু যদি আপুনি এই উদ্যোগটোক অলপ গুৰুত্ব দিয়ে আৰু তাক যদি আপুনি শুদ্ধ প্ৰক্ৰিয়াৰে আগবঢ়াই লৈ যায় তেতিয়াহ'লে ই আপোনাক কেতিয়াও সমস্যাত নেপেলায় আৰু ইয়াক আপুনি লং টাইমৰ কাৰণে আগবঢ়াই লৈ যাব পাৰিব আজি আমি তাকে আলোচনা কৰিম যাতে এই উদ্যোগটোত আপুনি স্বাৱলম্বী হোৱাৰ আপোনাৰ এশ পাৰ্চেণ্টে চান্সেছ থাকে এশ পাৰ্চেণ্ট আপুনি ছাকচেছফুল হ'ব পাৰে ইয়াৰ কাৰণে আমি সদ্যহতে কিছুমান ভুল কৰিব নালাগিব লগতে আমি কিছুমান পদ্ধতি চেঞ্জ কৰিব লাগিব অৰ্থাৎ পৰিৱৰ্তন কৰিব লাগিব বহুলোকৰ প্ৰশ্ন থাকে যে তেওঁলোকে ধূপকাঠি উদ্যোগৰ সৈতে জড়িত হৈ নিজৰ বহু সময় খৰচ আৰু তেওঁলোকৰ নিজৰ ব্ৰাণ্ডটো বজাৰত প্ৰচাৰ কৰে আৰু এটা সময়ত এনেকৈ হয় যে তেওঁলোকৰ নিজৰ এই উদ্যোগটোৰ প্ৰতি অনিশাভাৱ হয় সেইটো এটা স্বাভাৱিক কথা তাত লাভান্বিত নহয় অকল ধূপকাঠিৰেই নহয় বহু উদ্যোগতো মানুহৰ এই ধৰণৰ নিগেটিভ ধাৰণা আছে কিন্তু যদি আপুনি ভাবিছে যে উদ্যোগ বা মই কিবা এটাটো কৰিবই লাগিব নহয় জানো আৰু যদি আপুনি এই উদ্যোগটো কৰিম বুলি ভাবিছে তেতিয়াহ'লে নিশ্চয় আপুনি কেতিয়াও ভুল কৰিব নালাগিব তেতিয়াহে আপুনি এই উদ্যোগটো ভালকৈ আগবঢ়াই লৈ যাব পাৰিব প্ৰথম কথা আপুনি যেতিয়া ধূপাঠি ব্যৱসায়টো আৰম্ভণি কৰিব তাত যি ব্যৱহৃত সামগ্ৰীসমূহ এই সামগ্ৰীসমূহৰ বিষয়ে আপুনি ভালকৈ জানি লোৱাটো খুবেই দৰকাৰ আৰু এই সামগ্ৰীসমূহ যদি আপুনি খুব সাৱধানে হৈ ব্যৱহাৰ কৰে আৰু এই সামগ্ৰীসমূহৰ প্ৰতি যদি আপোনাৰ নলেজ থাকে তেতিয়াহ'লে আপুনি কেতিয়াও এই ব্যৱসায়টোত আপুনি কেতিয়াও নিজৰ লছ বা আপোনাৰ কেতিয়াও নষ্ট নহয় আপোনাৰ কেতিয়াও হানি হ'ব নোৱাৰে যদিহে আপোনাৰ সামগ্ৰীবিলাকৰ প্ৰতি নলেজ থাকে প্ৰথম কথা এই ধূপকাঠি উদ্যোগটোত যিবোৰ বাঁহৰ কাঠি ব্যৱহাৰ কৰা যায় আপুনি দেখিছে এই বাঁহৰ ষ্টিকবিলাক এই বাঁহৰ ষ্টিকবিলাক হৈছে আপোনাৰ ৰাউণ্ড হয় ৰাউণ্ড ষ্টিক হয় নৰ্মেলি ৰাউণ্ড হয় এই ৰাউণ্ড ষ্টিকবিলাক প্ৰস্তুত কৰিবলৈ হলে আমাক ডাঙৰ কাৰখানাৰ প্ৰয়োজন হয় সৰু সৰু কাৰখানাবিলাকত বা যিবিলাক মেনুৱেলি বনায় সেইবোৰত চাব আপুনি সুন্দৰকৈ ৰাউণ্ড হৈ নুঠে সুন্দৰকৈ ৰাউণ্ড নহয় কাঠিবোৰ আৰু আমাৰ যিবিলাক কাঠি প্ৰস্তুত হয় এইবিলাকৰো ওজন বেছি যাৰ তুলনাত এই ৰাউণ্ড ষ্টিকবিলাক আৰু যিবিলাক চাইনা বা ইণ্ডিয়াতো কিছু কিছু অঞ্চলত উৎপাদন হয় তাত তাৰ তুলনাত আমাৰবিলাকৰ ওজনটো অলপ বেছি গতিকে কাষ্টমাৰে নলয় বা নিকিনে কিন্তু যদি আপুনি এই ষ্টিকবিলাক ঘৰতে প্ৰস্তুত কৰিবলৈ চেষ্টা কৰে তেতিয়াহ'লে আপুনি প্ৰথম এই কামটো প্ৰয়াস কৰাটো খুবেই দৰকাৰ বা প্ৰয়োজন চেষ্টা কৰিব লাগে যাতে ইয়াৰে এশ পাৰ্চেণ্ট মিহি নহ'লেও মিহি কৰিবলৈ চেষ্টা কৰিব লাগে যথেষ্টসকলে মেনুৱেলী কাঠিবোৰ প্ৰস্তুত কৰে আৰু যথেষ্ট সুন্দৰকৈ অভ্যাস কৰি থাকিলে আৰু মিহি এটা ৰূপ লয় আৰু এটা কথা ঠিক যে এশ পাৰ্চেণ্ট মিহি নহ'লেও তাত কোনো প্ৰশ্ন নুঠে গতিকে এশ পাৰ্চেণ্টে মিহি যে হ'ব লাগিব মিহি কাঠিটো কিনে কিন্তু যেতিয়া আপুনি এই গোটেই কামখিনি আপুনি নিজৰ ঘৰতে কৰিব তেতিয়া হলে আপোনাৰ ইয়াত কোনো মিহি হোৱাৰ তেনেকে একো প্ৰশ্ন নুঠে আৰু তাত আমি বিভিন্ন সময়ত প্ৰমাণ হিচাপে চাইছো আৰু এইটো কোনো এটা প্ৰশ্ন হব নোৱাৰে গতিকে বন্ধু বান্ধৱীসকল এই ধৰণৰ ব্য়ৱসায় বোৰ আপোনালোকে খুব কম ইনভেষ্টমেণ্ট কৰি আপোনালোকে ঘৰতে আৰম্ভণি কৰক আৰু ইয়াত যে ব্যৱহৃত সামগ্ৰীসমূহ আপোনালোকে সেই সামগ্ৰীসমূহ আমাৰ আদিবাসী মেটিজয় প্ৰাইভেট লিমিটেড এই কোম্পানীটোৰ পৰা বাই কৰিব পাৰিব আৰু এই ধৰণৰ যেতিয়া ব্যৱসায়বোৰ আপোনালোকে প্ৰথমবাৰৰ বাবে আৰম্ভণি কৰিব তেতিয়া আপোনালোকে আমাৰ পৰা প্ৰশিক্ষণ ল'ব প্ৰশিক্ষণ লোৱাৰ পিছত আপোনালোকে লাভ কৰিব প্ৰজেক্ট ৰিপ'ৰ্ট প্ৰজেক্ট কটেশ্যন লগতে আপোনালোকে লাভ কৰিব প্ৰমাণ পত্ৰ গতিকে বন্ধু বান্ধৱীসকল আপোনালোকৰ মনত যদি কিবা প্ৰশ্ন থাকে বা এই ব্যৱসায়টোৰ প্ৰতি আপোনালোকে কিবা জানিব বিচাৰে সামগ্ৰীবোৰ মই ক'ৰ পৰা ল'ম প্ৰশিক্ষণ কেনেকৈ ল'ম কিমানৰ প্ৰডাক্ট মই বাই কৰিম কেনেকৈ কোৱালিটীৰ প্ৰডাক্ট মই ইউজ কৰিম যদি এইবোৰৰ বিষয়ে আপোনালোকৰ মনত প্ৰশ্ন থাকে তেতিয়াহ'লে নিশ্চয় আমাৰ সৈতে আপোনালোকে হোৱাটছআপ কৰিব আমাৰ অফিচ হোৱাটছআপ নাম্বাৰটো হৈছে ছিক্স ডাবল জিৰ' থ্ৰী টু ওৱান টু ছিক্স ফ'ৰ ফাইভ পুনৰ লগ পাম অন্য এটি ব্যৱসায়ৰ লগত জড়িত থকা নেক্সট ভিডিঅ'ত ধন্যবাদ